আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আৰু বিৰোধী ঐক্য মঞ্চ অসম আমি পাঁচটা পৰ্যায়ৰ প্ৰথম পৰ্যায়ৰ যিটো আমাৰ অসমৰ লোকসভা নিৰ্বাচন তাৰ বাবে আজি আমাৰ যোৰহাটত আমাৰ লোকসভাৰ উপদলপতি আমাৰ দলৰ আৰু বৰ্তমানৰ সাংসদ শ্ৰীযুত গৌৰৱ গগৈ ডাঙৰীয়াই আজি মনোনয়ন পত্ৰ দাখিল কৰিব। মই আমাৰ দলপতি শ্ৰীযুত দেৱবৰ শইকীয়া ডাঙৰীয়া, আমাৰ মাননীয় বিধায়ক শ্ৰীযুত অখিল গগৈ ডাঙৰীয়া, আমাৰ বিধানসভাৰ উপদলপতি শ্ৰীযুত ৰকিবুল হুছেইন ডাঙৰীয়া, আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰাক্তন সভাপতি তথা অসম চাহ মজদুৰ কংগ্ৰেছৰ সভাপতি পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া, আমাৰ প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক ৰামান্না বৰুৱা ডাঙৰীয়া প্ৰমুখ্যে আমি সকলোৱে আজি গৌৰৱ গগৈ ডাঙৰীয়াক নমিনেশ্যন দাখিলৰ সময়ছোৱাত সংগ দিবৰ কাৰণে আমি যোৰহাটলৈ আহিছোঁ। আৰু এই যোৰহাটত গৌৰৱ গগৈ ডাঙৰীয়াই নমিনেশ্যন দাখিল কৰাৰ পাছতে আমাৰ অখিল গগৈ ডাঙৰীয়া ডিব্ৰুগড়লৈ যাবগৈ, আমাৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী লুৰিণ গগৈ ডাঙৰীয়াইও আজি নমিনেশ্যন দাখিল কৰিব। আমাৰ প্ৰদেশ কংগ্ৰেছৰ কোষাধ্যক্ষ ডক্টৰ হেমহৰি পেগু অখিল গগৈ ডাঙৰীয়াৰ লগত ডিব্ৰুগড় যাব। আৰু আমি আমি বাকীকেইজন আমি গৌৰৱ গগৈ ডাঙৰীয়াক ডি চি কাৰ্যালয়ত থৈ পেলাই আমি গোলাঘাটলৈ যাম। আজি ডেৰটামান বজাত আমাৰ দলৰ অন্য এগৰাকী প্ৰাৰ্থী আমাৰ প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদিকা ৰজিনা তিৰ্কী ডাঙৰীয়ানেও আজি কাজিৰঙা সমষ্টিৰ বাবে মনোনয়ন দাখিল কৰিব। কালিলৈ আমি লখিমপুৰত উদয় শংকৰ ডাঙৰ হাজৰিকা ডাঙৰীয়াৰ সৈতে তেখেতৰ হৈ মনোনয়ন পত্ৰ দাখিল কৰিম। তালৈও আমাৰ গোটেইকেইজন নেতাই যাব বুলি আমি চিন্তা কৰি আছোঁ। ইতিমধ্যে আমি প্ৰেমলাল গঞ্জু ডাঙৰীয়া আমাৰ শোণিতপুৰৰ প্ৰাৰ্থী, আমি যোৱা 22 তাৰিখে মই আৰু ৰকিবুল হুছেইন ডাঙৰীয়া আছিলোঁ। প্ৰেমলাল গঞ্জু ডাঙৰীয়া ইতিমধ্যে মনোনয়ন পত্ৰ দাখিল কৰিছে। আমি অসম কংগ্ৰেছ কমিটিয়ে তথা আমাৰ বিৰোধী ঐক্য মঞ্চৰ নেতাসকলে আমি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত আমি অসমৰ তথা উজনি অসমৰ ৰাইজৰ সন্মুখত আমি ৰাজ্যখনৰ কিছুমান জ্বলন্ত সমস্যাক লৈ সময় আৰু সুযোগ বুজি আলোচনা কৰি আছোঁ। বিভিন্ন সভা সমিতিত আমি এই নিৰ্বাচনটোৰ মুখ্য বিষয় হিচাপে লৈছোঁ ৰাজ্যখনৰ জ্বলন্ত সমস্যা। আৰু এটা কথা মই নিশ্চয় দলৰ সভাপতি হিচাপে আৰু বিৰোধী ঐক্য মঞ্চৰ সভাপতি হিচাপে ক'ব লাগিব, যোৰহাটৰ ৰাইজেও নিশ্চয় এই কথাত মোৰ একমত হ'ব, আপোনালোক সাংবাদিক বন্ধুসকলেও নিশ্চয় একমত হ'ব যে কংগ্ৰেছ দলে আমি যিখন তালিকা অসমৰ মানুহৰ সন্মুখত দিছোঁ প্ৰাৰ্থীসকলৰ নাম, সকলো স্তৰৰ ৰাইজে কৈছে যে অসম প্ৰদেশ কংগ্ৰেছ কমিটি আৰু বিৰোধী ঐক্য মঞ্চই এখন ভাল তালিকা, ভাল প্ৰাৰ্থী এইবাৰ প্ৰক্ষেপ কৰিছে।